নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কণা আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি দ্য ডাক এণ্ড দ্য কেংগাৰু নামৰ কবিতাটো আলোচনা কৰিম। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা। তেন্তে আহা, আজি আমি দ্য ডাক এণ্ড দ্য কেংগাৰু নামৰ কবিতাটো আলোচনা কৰোঁ। Said the duck to the kangaroo, "Good gracious, how you hop over the fields and the water too, as if you never would stop. My life is a bore in this nasty pond, and I long to go out in the world beyond. I wish I could hop like you," said the duck to the kangaroo. To yate koise je said the duck to the kangaroo. ডাকটোৱে, ডাক মানে কি, হাঁহ, হয়নে নহয়? হাঁহটোৱে কেংগাৰুটোক কৈছে কি বুলি কৈছে চোৱা, গুড গ্ৰেচিয়াছ হাউ ইউ হোপ। এতিয়া ইয়াতে যে দেখিছা গুড গ্ৰেচিয়াছ, গুড গ্ৰেচিয়াছ মানে কি, তোমাৰ হাঁহটোৱে কেংগাৰু তাৰ যি হাউ ইউ হোপ, তুমি কেনেকৈ জাপ মাৰা, সেই জাপটোক লৈ পিনি তাৰমানে আচৰিত হৈছে আৰু আচৰিত হৈ পিনি সেই ভগৱান তুমি এনেকৈ কেনেকৈ জাপ মাৰা তেনেকৈ বুলি সুধিছে। অ'ভাৰ দ্য ফিল্ডছ এণ্ড দ্য ৱাটাৰ টু, তুমি এই পথাৰবোৰৰ ওপৰত ওপৰেদি জাপ মাৰি যোৱা, আনকি পানীটো তুমি জাপ মাৰি যোৱা, এজ ইফ ইউ নেভাৰ উড ষ্টপ, যেন তুমি ক'তো তুমি নুৰুৱাই, তাৰমানে জঁপিয়াই গৈ থাকা, যেন পথাৰ হওক বা পানী হওক সকলোতে জঁপিয়াই গৈ থাকা, তুমি যেন কোনোদিনে নুৰুৱাই। মাই লাইফ ইজ এ ব'ৰ ইন দিছ নাষ্টি পণ্ড এণ্ড আই লং টু গ' আউট ইন দ্য ৱৰ্ল্ড বিয়ণ্ড। তাৰপিছত কৈছে যে মোৰ জীৱনটো এই লেতেৰা পুখুৰীটোতে কটাই কটাই আমনি লাগি গৈছে, মোৰ জীৱনটো ইয়াতে শেষ হৈ গৈছে, আমনি লাগি গৈছে ইয়াতে থাকিলৈ। এণ্ড আই লং টু গ' আউট ইন দ্য ৱৰ্ল্ড বিয়ণ্ড, আৰু মই এই গোটেই পৃথিৱীখন ঘূৰিবলৈ মই বিচাৰোঁ, মই খুব ইচ্ছা কৰোঁ। আই উইছ আই কুড হোপ লাইক ইউ, ছেড দ্য ডাক টু দ্য কেংগাৰু, আৰু সেই ডাকটোৱে কেংগাৰুটোক এই কথাখিনি কৈ আছে। আৰু এষাৰ কৈছে যে আই উইছ আই কুড হোপ লাইক ইউ, মই যদি তোমাৰ দৰে এনেকৈ জঁপিয়াব পাৰিলোঁহেঁতেন তেনেকৈ বুলি ডাকটোৱে কেংগাৰুটোক কৈছে। গতিকে ই যিটো হাঁহ আছে, এই হাঁহটোৱে কেংগাৰুটোৰ লগত কথা পাতি থকাখিনিয়ে ইয়াতে প্ৰকাশ কৰিলে। এতিয়া আমি নেক্সট ষ্টেঞ্জাটো চাওঁ কি আছে ইয়াতে। প্লিজ গিভ মি এ ৰাইড অন ইয়ৰ বেক, ছেড দ্য ডাক টু দ্য কেংগাৰু। আকৌ ডাকটোৱে, আকৌ হাঁহটোৱে কেংগাৰুটোক কৈছে যে অনুগ্ৰহ কৰি মোক তোমাৰ পিঠিত উঠি ফুৰাবলৈ লৈ যোৱা। আই উড ছিট কোৱাইট ষ্টিল এণ্ড ছে নাথিং বাট কোৱেক দ্য হোল অফ দ্য লং ডে থ্ৰু। তাৰপিছত কৈছে যে মোক এনেকৈ ৰিকুৱেষ্ট কৰিছে নহয়, যে কি বুলি কয়, অনুৰোধ কৰিছে হাঁহটোক কেংগাৰুটোৰ পিঠিত উঠাই লৈ পিনি ফুৰাবলৈতো ৰিকুৱেষ্ট কৰিছে। তাৰপিছত আকৌ কৈছে যে আই উড ছিট কোৱাইট ষ্টিল এণ্ড ছে নাথিং বাট কোৱেক দ্য হোল অফ দ্য লং ডে থ্ৰু। তাৰপিছত এইটো প্ৰতিশ্ৰুতি কৰিছে যে গোটেই দিনটো মই শান্তিৰে, কোৱাইট ষ্টিল, সম্পূৰ্ণ শান্তিৰে মই তোমাৰ পিঠিত উঠি যাম, এটাও শব্দ নকৰোঁ, গোটেই দিনটো মই একো তোমাক আমনি নকৰাকৈ কেৱল তোমাৰ পিঠিত উঠি যাম তেনেকৈ বুলি কৈছে। এণ্ড উই উড গ' টু দ্য ডি এণ্ড দ্য জেলি বো লি অ'ভাৰ দ্য লেণ্ড এণ্ড অ'ভাৰ দ্য চি, প্লিজ টেক মি অন এ ৰাইড অ' ডু, ছেড দ্য ডাক টু দ্য কেংগাৰু। তাৰপিছত কৈছে যে এণ্ড উই উড গ' টু দ্য ডি এণ্ড দ্য জেলি বো লি, আৰু তুমি যদি মোক এনেকৈ পিঠিত যদি ফুৰাবলৈ লৈ যোৱা, তেন্তে আমি ডিলৈ যাম, এডোখৰ ঠাইৰ নাম, জেলি বো লিলৈ যাম, আৰু লেণ্ড, মাটিৰ ওপৰেদি যাম, তাৰমানে যিহেতু জাপ মাৰে বুলি কৈছে, সি পিঠিত উঠি যাব, জঁপিয়াই যাব, গতিকে লেণ্ডবোৰ পাৰ হৈ যাব, মাটিবিলাকে জঁপিয়াই জঁপিয়াই গৈ থাকিব আৰু সাগৰো পাৰ হৈ যাব। প্লিজ টেক মি অন এ ৰাইড অ' ডু, ছেড দ্য ডাক টু দ্য কেংগাৰু। আৰু সেই ডাকটো, আকৌ কেংগাৰুটো সেই ৰিকুৱেষ্ট কৰি লৈ পিনি সেই কথাখিনি কৈছে যে অনুগ্ৰহ কৰি তুমি মোক তোমাৰ পিঠিত ফুৰিবলৈ লৈ যোৱা। এবাৰ আমি নেক্সট ষ্টেঞ্জাটোলৈ আগবাঢ়িছোঁ। Said the kangaroo to the duck, "This requires a little reflections. Perhaps on the whole it might bring me luck, and there seems but one objection, which is, if you will let me speak so bold, your feet are unpleasantly wet and cold, and would probably give me the rheumatiz," said the kangaroo. এইবাৰ আকৌ কেংগাৰুটোৱে ডাকটো কৈছে যে দিছ ৰিকুৱায়াৰ্ছ এ লিটিল ৰিফ্লেকশ্যন, পাৰ হেপছ অন দ্য হোল ইট মাইট ব্ৰিং মি লাক, কৈছে যে এই কথাটো মোক
অলপ চিন্তা কৰিবৰ বাবে সময় লাগিব, ভাবিবৰ বাবে সময় লাগিব। যিহেতু হাঁহটোৱে কেংগাৰুটোক তাৰ পিঠিত উঠাই লৈ পিনি ফুৰিবলৈ ৰিকুৱেষ্ট কৰিছে, অনুৰোধ কৰিছে, গতিকে সেই কথাত কৈছে যে তোমাৰ এই কথাটো মই ৰাখিব পাৰিম নে নোৱাৰিম, এই কথাটো অলপ সময় মই ভাবিব লাগিব। পাৰহেপছ অন দ্য হোল ইট মাইট ব্ৰিং মি লাইক, যদিহে মই তোমাক এনেকৈ ফুৰাবলৈ লৈ যাওঁ তেন্তে নিশ্চয় ময়ো সুখী হ'ম, তুমিও সুখী হ'বা, ময়ো সুখী হ'ম, মোৰো ভাল লাগিব, সৌভাগ্যৰ উদয় হ'ব। এণ্ড দেয়াৰ ছিমছ বাট ওৱান অবজেকশ্যন হুইচ ইজ ইফ ইউ উইল লেট মি স্পীক চ' বোল্ড, আৰু কিন্তু এটা অবজেকশ্যন আছে, সেই অবজেকশ্যনটো মই তোমাক ক'ব বিচাৰোঁ। ইয়'ৰ ফিট আৰ আনপ্লিজেণ্টলি ৱেট এণ্ড ক'ল্ড এণ্ড উড প্ৰবেবলি গিভ মি দ্য ৰোমেটিজ, ছেইড দ্য কেংগাৰু। কৈছে যে তোমাৰ ভৰিটোতো ৱেট হৈ থাকে, তিতি থাকে আৰু ঠাণ্ডা হৈ থাকে, গতিকে তোমাক যদি মই তেনেকৈ যদি পিঠিত উঠাই লৈ ফুৰোঁ তেন্তে মোৰ ৰোমেটিজ নামৰ বেমাৰটো হ'ব, তেনেকৈ বুলি কেংগাৰুটোৱে ডাকটোক কৈছে। এতিয়া ৰোমেটিজ মানে হৈছে তোমাৰ এটা বেমাৰ, যিটো বেমাৰত খুব বিষ হয়, গাঁঠি চাঠিবিলাকহেঁত হাৰ্ডিবিলাকহেঁত খুব বিষ হয়, গতিকে সেই তেনেকুৱা বেমাৰ হ'ব বুলি কি বুলি কয় কেংগাৰুটোৱে ডাকটোক কৈছে। এবাৰ নেক্সট আমি ষ্টেঞ্জাটোলৈ আগবাঢ়িছোঁ। ছেইড দ্য ডাক এজ আই ছেট অন দ্য ৰকছ আই হেভ থট অভাৰ ডেট কমপ্লিটলি এণ্ড আই বট ফ'ৰ পেয়াৰ্ছ অফ ৱৰ্ষ্টেড চকছ হুইচ ফিট মাই ৱেব ফিট নিটলি এণ্ড টু কিপ আউট দ্য ক'ল্ড আই হেভ বট এ ক্লক এণ্ড এভৰি ডে এ চিগাৰ আই উইল স্মোক all to follow my own dear true love of a kangaroo. tar pisor eba ko daktue koise ki buli koise je as I sat on the rocks I have thought of her that completely. moi jetiya hilor uporot bohi asilu tetiye moi ei gutei khini kotha bhabi sinti ki buli koy iar samadhan uliye thoisu and I bought four pairs of worsted socks which fit my wife fit neatly. আৰু কৈছে যে মই ৱৰ্ষ্টেড চকছ মোজা কিনি থৈছোঁ, যি মোজাই মোৰ তিতা ভৰিটো ধুনীয়াকৈ ঢাকি ৰাখিব এণ্ড টু কিপ আউট দ্য ক'ল্ড আই হেভ বট এ ক্লক আৰু ঠাণ্ডা গুচাবৰ বাবে মই এটা ক্লক কিনি থৈছোঁ, অলপ কি বুলি কয় ডাঙৰ কাপোৰ, ক্লক ডাঙৰ তোমাৰ কি বুলি কয় এইটো ক'বলৈ গ'লে তোমাৰ এইটো কি হ'লেও চোলা এটা মানে তোমাৰ ঢিলা হ'ব ডাঙৰ হ'ব তেনেকুৱা এটা কিনি থৈছে। এণ্ড এভৰি ডে এ চিগাৰ আই উইল স্মোক অল টু ফ'ল' মাই ডিয়েৰ ট্ৰু লাভ অফ কেংগাৰু আৰু মই প্ৰতিদিনাই কি কৰিছে যে মই চিগাৰেট খাম, চিগাৰেট খাম যিটো চিগাৰেটে তোমাক গৰম কৰি ৰাখিব, তাৰমানে যিহেতু চিগাৰেটটো জ্বলাই খাব, জ্বলাই খাওঁ মানে জুই নিচিনা হ'ব, গতিকে সেইটোৰ পৰা গৰম ভাৱ আহিব, সেইটো কাৰণে কৈছে অল টু ফ'ল' মাই অ'ন ডিয়েৰ ট্ৰু লাভ অফ কেংগাৰু আৰু এই গোটেইখিনি কাম কৰিম মই সেই মৰমৰ তোমাৰ এই মৰমৰ কেংগাৰুটোৰ বাবে, গতিকে তুমিও ভালদৰে থাকিব পাৰিবা, তোমাৰো সুখ হ'ব আৰু মোৰো সুখ হ'ব, সেইখিনি তোমাৰ বাবে মই এইখিনি কৰিম, তেনেকৈ বুলি ডাকটোৱে কেংগাৰুটোক কৈছে। ছেইড দ্য কেংগাৰু আই এম ৰেডি অল ইন দ্য মুন লাইট পেল বাট টু বেলেঞ্চ মি ৱেল ডিয়েৰ ডাক ছিট ষ্টেডি এণ্ড কোৱাইট এট the end of my tail so away they went with a hope and a bound and they hoped the whole world three times round and who so happy or who as the duck and the kangaroo edward lear eba ko kangaroo te koise je moi thik ase baro moi haju asu tumak loi juat tenake boli koise kintu ako koise je but to balance me well dear duck sit steady kintu mu balance rakhibor babe tumi eku ki boli koy steady ke tumi sthir bhabe বহি থাকিবা এণ্ড কোৱাইট এট দ্য এণ্ড অফ মাই টেইল আৰু মোৰ টেইলডাল মোৰ নেজডালৰ একেবাৰে শেষৰ অংশত তুমি বহি থাকিবা যাতে মই বেলেঞ্চটো পাওঁ আৰু ষ্টেডি বহি থাকিবা তুমি চ' ইউৱে দে ৱেণ্ট উইথ এ হোপ এণ্ড এ বাউণ্ড এণ্ড এ হোপ দ্য হোল ৱৰ্ল্ড থ্ৰী টাইমছ ৰাউণ্ড আৰু সিহঁতে কি কৰিলে তেনেকৈ উঠাই লৈ পিনি জাপ মাৰি মাৰি গ'ল আৰু সিহঁতে গোটেই পৃথিৱীখন তিনিবাৰ তেনেকৈ ঘূৰিলে তিনিপাক ঘূৰিলে এণ্ড হু চ' হেপী অ' হু এজ দ্য ডাক এণ্ড দ্য কেংগাৰু আকৌ প্ৰশ্ন কৰিছে বা কবিয়ে যে কোন তেনেকুৱা সুখী হ'ব কেংগাৰু আৰু ডাক যিমান সুখী হৈছে তেনেকৈ দুয়োটাই একেলগত ঘূৰি লৈ পিনি কোন সুখী হ'ব তাৰমানে ইয়াৰ পৰা এইটোৱে ক'ব বিচাৰিছে যে সিহঁত দুয়োটাই যিহেতু একেলগত ঘূৰি ফুৰিছিলে সেইদিনা বহুত সুখী গতিকে সেই সিহঁতে যিমান সুখ অনুভৱ কৰিছে সেইখিনি সুখনো কোনে অনুভৱ কৰিব সেইটো কাৰণে কৈছে যে এণ্ড হু চ' হেপী কোন ইমান সুখী অ' হু কোন এজ দ্য ডাক এণ্ড দ্য কেংগাৰু হাঁহটো আৰু কেংগাৰুটো যিমান সুখী কোন তেনেকৈ সুখী বুলি প্ৰশ্ন কৰিছে ইয়াৰ পৰা তাৰমানে সিহঁত দুয়োটা যে বহুত সুখী সেই কথাটোৱে বুজাবলৈ গৈছে গতিকে এই কবিতাটোৰ কবি হৈছে এডৱাৰ্ড লিয়েৰ তো ইমানেই আছিলে যদিহে ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিবা
আর বন্ধুবর্গলে শেয়ার করে দিবল নাপাহরিবা আর ভিডিওটা চাই কেনেকা লাগিলে নিশ্চয় একটা কমেন্ট করে জানাবা। ধন্যবাদ।